ফুকন, অজয় ফুকনে গান সুর করেছিল নাকি? অজয় ফুকনে বিলগিসক দম দিছিল নাকি? আহক ভিডিওটো আরম্ভ কর। পুনের গান সুরির অভিযোগ। এনে দিন কি কথার এটা আছে না, প্রডিউসার কি এটা আপনি দিছে, আপনাকে ধরব লাগবে। আর আপনি যদি কয় মালিকক ধরাতে, তাহলে মালিকক ধরিয়ে দম দি কথা কেউ পাতে আইন, এইবিলাক তো আইন আছে, তো আইনের ব্যবস্থা লোপরা যাব। গীতটো কেনেকে হব, মানে এইটো প্রজেক্ট মোৰ তিনি বছর আগৰ আছিল, তিনি চারি বছর আগৰ আছিল। তেতিয়া অজয় ফুকনের ওচৰত গৈছিলোঁ গীতটি সংগীত হেৰি কৰিবৰ কাৰণে দিবৰ কাৰণে। তাৰ বাবে হি পইচাও লৈছিল, 30,000 টকা লৈছিল অডিও মিউজিক কৰি দিব বুলি। 2021ত 16 ডিসেম্বৰত মই গীতটি মোৰ ইউটিউব চেনেলত মই আপলোড কৰিছোঁ। আৰু গীতটিৰ প্ৰডিউচাৰ মই হয়, লিৰিক্স টিউন মোৰেই আছিল। আৰু এতিয়া অজয় ফুকনে গীতটি লিৰিক্স আৰু লিৰিক্সটো অকণমান সি অলপ ইফাল সিফাল কৰি অকণমান চেঞ্জ কৰিছোঁ। তো সি সেইবুলিতো সি সেই মানে মেইন লিৰিচিষ্ট হৈ নগ'লে এইটো গীত। এতিয়া আপোনালোকে চাব ভালকে, অজয় ফুকনে কল ৰেকৰ্ডিংটো ইমানে দম দিছে ছোৱালীজনীক, যদি তেওঁ চুৰ নহয়, গান চুৰ নহয়, তেতিয়াহ'লে দম কিয় দিব লাগে? নৰ্মেলি কথা পাতিলেই হ'ল, হয়নে? সত্য সদায় জয়। আৰু এটা কথা, যোনবোৰ মানুহ চুৰ হয় সিহঁতিয়ে বেছি চিঞৰ-বাখৰ কৰে। গানটো ছোৱালীজনীয়ে পইচা দি বনাইছে আমি জনামতে, আৰু লিৰিক্সটো তাই হয়, খালি সি এডিশ্যনেল লিৰিক্স দিছে বুলি কোৱা শুনিছোঁ। আলটিমেটলি গানটো তাই, পইচা দিছে তাই, তাইক পাৰ্মিশ্যন এটলিষ্ট ল'ব লাগিছিলে। পাৰ্মিশ্যন নোলোৱাকৈ তাৰপৰা গানটো নাম দি দিছে, নাম দিলে হৈ গ'ল বোলে। গানটো নাম দিলে নহ'ব নহয়, হয় নহয়? বা সেইটো তেওঁলোকৰ পাৰ্চনেল কথা। কিন্তু আলটিমেটলি আমি কি গম পালোঁ, অজয় ফুকন হৈছে গান চুৰ। অজয় ফুকনক দম দিব পৰা ইয়াত জন্ম হোৱা নাই নহয় এতিয়ালৈকে। মোৰ লগত তুমি লাগি লাভ নাই, আৰু কোনো মাইকেলালে অজয় ফুকনক ধ্বংস কৰিব নোৱাৰে, বা অজয় ফুকন একো কৰিব নোৱাৰে, যিমান গুণ্ডা হওক। সংগীত পৰিচালক সমানে আপুনি কংগ্ৰেছৰ এগৰাকী ভাল নেতা হয়, আপোনাক টিকট দিয়া হৈছে, গতিকে এনেকুৱা ধৰণৰ যদি শব্দবিলাক, আপুনি অসাংবিধানিক শব্দবিলাক যদি, মাইকেলাল শব্দটো কিন্তু অসাংবিধানিক নহয়, বহুত হাত থৈ ক'ব পাৰিবনে যে অজয় ফুকনে গান চুৰ কৰা নাই আজিলৈকে? 200% অজয় ফুকনৰ নিচিনা এজন ব্যক্তিৰ তাই ফোন ৰেকৰ্ডিং কৰিব নোৱাৰে, সেইটো ক্ৰাইম হয়, তাই নিজে নাজানে চাগে। অজয় ফুকনে ফোন ৰেকৰ্ডিং কিয় কৰিব নোৱাৰে? কেনেকৈ উইডাউট পাৰ্মিশ্যনত কোনো নোৱাৰে? অসমত হাইষ্ট ভিউৱাৰ্ছ থকা গান অজয় ফুকনৰ। তেওঁ কথা কোৱা ধংজনে গম পায় যে কিমান অহংকাৰী তেওঁ, তেওঁক দম দিব পৰা কোনো জন্ম হোৱা নাই, মানে অহংকাৰ অধঃপতন বুলি কয়তো, সেই তেনেকুৱাই কথাটো। আপুনি কথাখিনি শুনক কেনেকুৱা ধৰণে কৈছে, হাই লেভেলত। এটা কথা মনত ৰাখিব লাগে, ৰাইজে নখ জোকাৰিলে নৈবই, হয় নহয়? আল্টিমেটলি আমি চবেই গম পালোঁ, আৰু কমেণ্টতো 90% মানুহে ছোৱালীজনীকে ছাপোৰ্ট কৰিছে, আৰু ময়ো ছোৱালীজনীকে ছাপোৰ্ট কৰিছোঁ। কাৰণ সত্য সদায় যায়, আমি যিটো দেখি আছোঁ, এইটো নহয় যে তাই সৰু মানুহ বুলি তাইক দবাব খুজিব, হয় নহয়? আৰু অজয় ফুকনৰ নাম ল'লে মানে ভিউজ আহে, মোক আহে, এই চিনিয়ে নাপাওঁ, কণ্ঠভাষীটো হোৱাতেহে চিনি পাইছোঁ।